আজিৰে পৰা দুদিনীয়াকৈ তেজপুৰত অনুষ্ঠিত হৈছে চতুৰ্থ বাৰ্ষিক অল আসাম ৰোড চাইক্লিং চেম্পিয়নশ্বিপ 2024 আৰু আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু এনেদৰে আজিৰে পৰা দেখা পোৱা গৈছে দুদিনীয়াকৈ অনুষ্ঠিত হৈছে এই যি অল আসাম ষ্টেট ৰোড চাইক্লিং চেম্পিয়নশ্বিপ আৰু ৰাজ্যখনৰ প্ৰায় বাৰখন জিলাৰ সৰ্বমুঠ 100 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে এই চেম্পিয়নশ্বিপত আৰু আমি দেখুৱাইছোঁ এই মুহূৰ্তত তেজপুৰ বিশ্ববিদ্যালয় যি নপামস্থিত বিশ্ববিদ্যালয় তিনিআলি সেই তিনিআলিৰ পৰা অনুষ্ঠিত হৈছে আৰু প্ৰায় 100 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে এই চাইক্লিং প্ৰতিযোগিতাত আৰু এই মুহূৰ্তত এয়া দেখুৱাইছোঁ ফ্লেগ অফৰ জৰিয়তে ফ্লেগ অফ কৰি এতিয়া শুভাৰম্ভ কৰা হৈছে আৰু চৌধ্য, ষোল্ল, ওঠৰ ঊৰ্ধৰ আৰু অনুৰ্ধৰ আৰু লগতে 18 বছৰ ঊৰ্ধৰ কেইবাটাও শাখাত পুৰুষ মহিলা প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ এয়া মহিলা প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে আৰু দেখা পোৱা গৈছে শোণিতপুৰ জিলা যি চাইক্লিং এছ'চিয়েশ্যন আছে তেওঁলোকৰ উদ্যোগত এইবাৰ অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা মই তেজপুৰ জিলা ক্ৰীড়া সন্থাৰ সভাপতি আছে মই তেখেতৰ কাষলৈকে আহিব বিচাৰিছোঁ কি ক'ব নিশ্চয় অসম চাইক্লিং এছ'চিয়েশ্যনে আজি তেজপুৰত আজি ৰোড চাইক্লিং প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে আমি তেখেতসকললৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেজপুৰত যদিও নতুন তথাপি অসম অলিম্পিক সত্তাৰ অনুমোদিত এই চাইক্লিং প্ৰতিযোগিতা আগন্তুক দিনত আমাৰ নেশ্যনেল গেমছত নিশ্চয় পদকপ্ৰাপ্ত হোৱা খেলুৱৈ সৃষ্টি কৰিব মই আশাবাদী অসম চাইক্লিং এছ'চিয়েশ্যনক এই সুযোগতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ শোণিতপুৰ জিলা চাইক্লিং এছ'চিয়েশ্যনকো মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ গতিকে খেলুৱৈ সৃষ্টি কৰাত আমি সকলোৱে ক্ৰীড়াৰ যিসকল লগত জড়িত ব্যক্তি বা ক্ৰীড়াৰ যিসকল সংগঠক আছে আমি সদায় চেষ্টা কৰি আহিছোঁ গতিকে আমাৰ শোণিতপুৰ জিলাত বা আগৰ বিশ্বনাথ জিলাত আমাৰ গহপুৰৰ পৰাই এগৰাকী ছাত্ৰী এগৰাকী যুৱতীয়ে নেশ্যনেল লেভেলত আমাৰ প্ৰতিযোগিতাত পদক পাইছিলে গতিকে আমি আশাবাদী আমাৰ শোণিতপুৰ জিলাৰ পৰা নিশ্চয় চাইক্লিং প্ৰতিযোগিতাত ভাল খেলুৱৈ সৃষ্টি হ'ব হয় ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত দেখুৱাইছোঁ আমি পৰিৱেশটো বৃহৎ সংখ্যক লোক সমবেত হৈছে এই স্থানত আৰু সকলোৱে স্বচক্ষে প্ৰত্যক্ষ কৰিছে আৰু দুদিনীয়াকৈ যিহেতু আজি আৰু কাইলৈ অনুষ্ঠিত হৈছে এই তেজপুৰত চাইক্লিং প্ৰতিযোগিতা আৰু 12খন জিলাৰ প্ৰায় 100 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত এয়া আমি দেখুৱাইছোঁ আজি মহিলা প্ৰতিযোগী আছে মহিলা শিতানত এয়া এইসকল কিশোৰী যুৱতীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে মই পৰিৱেশটো যিহেতু দেখুৱাইছোঁ আৰু এই মুহূৰ্তত কথা পাতিবলৈ এই মুহূৰ্তত আমি কথা পাতিব বিচাৰিম বিৰাজনাথ আছে মই তেখেতৰ লগত কি ক'ব দুদিনীয়াকৈ যিহেতু অনুষ্ঠিত হৈছে আৰু চাইকেল এছ'চিয়েশ্যনৰ উদ্যোগত শোণিতপুৰ ডিষ্ট্ৰিক্ট চাইক্লিং যিটো ৰোড চাইক্লিং পাতিছে ইণ্টাৰ ডিষ্ট্ৰিক্ট খুব ভাল পৰিৱেশ প্ৰায় 11খন ডিষ্ট্ৰিক্টৰ খেলুৱৈ ইয়াত উপস্থিত হৈছে ল'ৰা ছোৱালী 4টা গ্ৰুপত টোটেল খেল অনুষ্ঠিত হৈছে এই হিচাপত গতিকে আমি আশা কৰিছোঁ এই খেলৰ প্ৰতিযোগিতাৰ পৰা যাতে অসমৰ ভাল চাইক্লাৰ ওলায় চাইক্লিং কৰা ভাল খেলুৱৈ ওলায় তাৰ আশা কৰিছোঁ আৰু ভাৰতবৰ্ষক যাতে প্ৰতিনিধিত্ব কৰে অসমক প্ৰতিনিধিত্ব কৰে গতিকে শুভেচ্ছা জনাইছোঁ সকলোকে খুব ভাল পৰিৱেশ আৰু তেজপুৰ এইবাৰ এনেকুৱা পোন প্ৰথমবাৰৰ পৰা দেখিছোঁ খুব ভাল লাগিছে সকলোৱে আজি এই সুযোগত শুভেচ্ছা জনাইছোঁ হয় নিশ্চয়কৈ আশাবাদী সকলো আৰু যি ইণ্টাৰ ডিষ্ট্ৰিক্ট যি চাইকেল চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছে আৰু দেখা পোৱা গৈছে এনেদৰে এতিয়া এই দুদিনীয়াকৈ যি অনুষ্ঠিত হৈছে তেজপুৰ চাইক্লিং প্ৰতিযোগিতা আৰু ইয়াৰ পৰাই উন্নত মানৰ প্ৰতিযোগীয়ে ভাৰতক প্ৰতিনিধিত্ব কৰিব বুলি সকলোৱে এই মুহূৰ্তত আশাবাদী আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ